Hello and welcome to Inspiration IAS Daily News Analysis আজি আমি আলোচনা কৰিম 19 জানুৱাৰী 2021 চনৰ দা আসাম ট্ৰিবিউন পেপাৰখন ইনস্পিৰেশ্যন আইএছৰ তৰফৰ পৰা APSC UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে ডেইলি MCQ বিশ্লেষণ আদিৰ নিচিনা আমাৰ ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে লগতে আমাৰ সোশ্যাল মিডিয়া প্ল্যাটফৰ্ম ফেসবুক ইনষ্টাগ্ৰাম ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰাও আপোনালোকে আমাৰ এই ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে আমাৰ এই ভিডিঅ'সমূহৰ PDF ফৰমেট আমাৰ টেলিগ্ৰাম চেনেলত উপলব্ধ আপোনালোকে আমাৰ এই চেনেলটো ভিজিট কৰি এই PDFসমূহ ডাউনলোড কৰিব পাৰে UPSC APSC ফাউণ্ডেশ্যন বেচৰ অনলাইন অফলাইন দুটা মাধ্যমতে আমাৰ ক্লাছসমূহ চলি আছে আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰ যোগাযোগ কৰিব পাৰে সো এটা চাওঁ হওক আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেণ্ট টপিক কেইটা প্ৰথম ইম্পৰ্টেণ্ট টপিকটো হৈছে New policy to rehabilitate erosion hit people in state. So, ৰাজ্যত যি বান বিধ্বস্ত এৰিয়া আছে য'ত গৰা খহনীয়া হয় বানপানীৰ সমস্যাৰ ফলত মানুহৰ দুৰ্দশা হয় তেনেকুৱা অঞ্চলত বসবাস কৰা মানুহসকলক বেলেগ এটা ঠাইলৈ এটা নিৰাপদ ঠাইলৈ ৰিহেবিলিটেট কৰাৰ কাৰণে এখন নতুন পলিচি অনা হৈছে আৰু সেই পলিচিখন হৈছে ৰিহেবিলিটেশ্যন পলিচি ফৰ ইৰোজন এফেক্টেড ফেমিলিজ অফ আসাম 2020 So, a policy kon ki hoy? The policy aims to address the issues of families who are rendered landless, homeless, or lost their homestead land or agricultural land due to erosion. So, banpani ba khohoniar babe jibilak manuhor bheti mati jar uson hoise jar bheti mati banpani khohoniar folot dhonko hoise ba karubar jodi খেতি পথাৰৰ যি মাটি এগ্ৰিকালচাৰেল ল্যান্ড যেটো হেতু যদি খহনিয়া হৈছে ইৰোজন হৈছে তেতিয়া হলে এই পলিচিখনে সেই মানুহখিনিক কভাৰ কৰিব টু ইমপ্লিমেন্ট দ্য পলিচি দ্য ইউনিয়ন গভৰ্নমেন্ট এজ পাৰ ৰিকমেন্ডেশনস অফ 15 ফাইনেন্স কমিশন has allocated a fund of rupees 200 crore to the state for the financial year 2021 so union government 15 finance commissioner recommendation মৰ্মে আমাৰ ৰাজ্যলে 2000 কোটি টকা এটা ফাইনান্সিয়াল ইয়াৰ 2020-2021 পৰা স্যাংশন কৰিছে The policy has divided erosion affected families into 3 categories. So এই পলিচিখনে তিনটা ক্যাটেগৰিত এই erosion affected family কেটা কভাৰ কৰিব তো ক্যাটেগৰি কেটা কি আমি এবাৰ চাই লওঁ প্ৰথম ক্যাটেগৰিটো হৈছে যিবিলাক ফ্যামিলি নিজৰ মাটি হেৰুৱাইছে নিজৰ থকা মাটি লগতে এগ্ৰিকালচাৰেল ল্যান্ড যেটো খেতি মাটি সো তেনেকুৱা ফ্যামিলি বিলাক কভাৰ কৰা হ'ব লগতে যিবিলাক ফ্যামিলিৰ হেখিনি মাটিত বাদে যিখিনি হেৰালে তাত বাদে যদি বেলেগ মাটি নাই আন কতো তো তেনেকুৱা মানুহবিলাকক কি কৰা হ'ব তেনেকুৱা পৰিয়ালক এই পলিচিটোৰ আন্ডাৰত কভাৰ কৰা হ'ব so these families will get rupees 5 lakhs per bigha or actual land value as per zonal valuation whichever is less to purchase a maximum 2.5 quotas of land to construct a house so ক্ষতিগ্ৰস্ত ফ্যামিলি সমূহে কি কৰিব নতুনকে আপোনাৰ 2.5 কোঠা মাটি কিনিবলে প্ৰতি বিঘাত 5 লাখ টকা কই নাইবা যেটো জোনাল ভ্যালুয়েশনৰ মতে যেটো আপোনাৰ সেট কৰা হ'ব মাটিৰ ভ্যালু তো এই দুটাৰ যোনটোৰ দাম কম বা যোনটোৱে আপোনাক কম পৰিমাণত মানে দামটো নিৰ্ধাৰণ কৰিব তো সেই দুটাৰ লোয়েষ্টৰ মতে কি কৰিব গভৰ্নমেন্টে পইচা দিব একটা ফ্যামিলিক এটা ঘৰ বনাবলে they will also get rupees 1.5 lakhs to construct their house and latrine and rupees 1 lakhs per bigha or actual cost of the land whichever is less to purchase maximum 3 bighas of agricultural land so yate ki kora hobo je 1.5 lakh toka ghor aru housaloy banabole latrine banabole dia hobo aru logote ki kora hobo 1 lakh toka per bigha kheti mati kinibole dia hobo to second category tur mote ki hobo the second category will cover the families who have lost their homestead land and not agricultural land in erosion so jar খেতি মাটি যোৱা নাই কিন্তু নিজৰ ভেটি মাটি গৈছে নিজে থকা মাটিখিনি গৈছে তো তেনেকুৱা মানুহক এই সেকেন্ড ক্যাটেগৰি কভাৰ কৰিব these families will receive rupees 5 lakhs per bigha or the actual land value as per zonal valuation whichever is less for purchase of maximum 2.5 quotas of land to construct the house to maximum 2.5 quota মানে land কিনিবলে য'ত আপোনাৰ ঘৰ বনাব পাৰিব মানুহে তো তেনেকুৱা মানুহবিলাকক 5 লাখ টকা পাৰ বিঘা হিচাপত দিয়া হ'ব বা যেটো জোনাল ভ্যালুয়েশনৰ মতে যেটো এই দুটাৰ মাজত যেটো দাম কম সেই হিচাপত ম্যাক্সিমাম 2 কোঠা মাটি পাৰচেজ কৰিবলৈ দিয়া হ'ব they will also get 1.5 lakhs in
cash to construct the house and latrine. তো 1.5 লাখ টকা ঘৰ আৰু লেট্ৰিন বনাবলৈ তেওঁলোকেও পাব। আৰু থাৰ্ড কেটেগৰীটোৰ মতে কি হৈছে, this category will cover the families who have lost their agricultural land only. এইটো কেটেগৰীত তেনেকুৱা মানুহক দিয়া হ'ব পইচা যাৰ অকল খেতি মাটি গৈছে। কিছুমান মানুহৰ ধৰক ভেটি মাটি একো অনিষ্ট হোৱা নাই, কিন্তু তেখেতসকলৰ খেতি মাটি লছ হৈছে অলৰেডি। তো তেনেকুৱা মানুহবিলাকক এই থাৰ্ড কেটেগৰীত কভাৰ কৰা হ'ব। These families will get financial assistance of rupees 1 lakhs per bigha or actual cost of the land whichever is less for purchasing maximum 3 bighas of agricultural land. তো এনেকুৱা ফেমিলিবিলাককো কি দিয়া হ'ব, 1 লাখ টকা পাৰ বিঘা দিয়া হ'ব, ম্যাক্সিমাম 3 বিঘা মাটি মানে খেতি মাটি কিনিবলৈ। The policy also clearly stated that it will follow the definition of landless person or family as formulated by the land policy of Assam. The rehabilitation package as earmarked by the policy will not be applicable to the families having government servicemen or whose annual income is more than rupees 5 lakhs per annum. তো এই পলিচিখনে অসমৰ যিটো ল্যান্ড পলিচিৰ যিটো গাইডলাইন আছে সেই গাইডলাইনখিনি সম্পূৰ্ণভাৱে ফলো কৰিব। লগতে তেনেকুৱা মানুহবিলাকক এই পলিচিটোৱে কাভাৰ নকৰে যিবিলাক মানুহৰ কি আছে গভৰ্ণমেণ্ট ছাৰ্ভিচ আছে, আৰু লগতে যিবিলাক মানুহৰ 5 লাখতকৈ অধিক বছৰি ইনকাম হয়। তো তেনেকুৱা মানুহবিলাকক এই পলিচিটোৰ আণ্ডাৰত বেনিফিচিয়াৰী হিচাপে ধৰা নহয়। Moreover, one will have to provide the records of eroded land for availing the benefit under the policy, and the families occupying government land as encroachers will not be eligible to get the benefit under the policy. তো ইয়াত আৰু এটা কথাত গুৰুত্ব দিয়া হ'ব যে যিবিলাক মানুহে বা যিবিলাক পৰিয়ালে চৰকাৰী মাটি অধিগ্ৰহণ কৰি আছে, যিবিলাক মানুহে চৰকাৰী মাটিত অনৈতিকভাৱে বসবাস কৰি আছে, তেনেকুৱা মানুহবিলাকক এই পলিচিৰ আণ্ডাৰত কিন্তু কভাৰ কৰা নহয়। আৰু যিবিলাক মানুহক অলৰেডি চৰকাৰী মাটি এলট কৰা হৈছে, এনেকুৱা ধৰক কিবা পলিচিৰ আণ্ডাৰতে হওক বা বেলেগ কিবা পলিচিৰ আণ্ডাৰতে হওক, যদি অলৰেডি তেনেকুৱা মানুহবিলাকক ৰিহেবিলিটেট কৰা হৈছে নাইবা চৰকাৰী মাটি প্ৰভাইড কৰা হৈছে, তেনেকুৱা মানুহকো কিন্তু এই আঁচনিৰ দ্বাৰা ইয়াক কভাৰ কৰা নহ'ব। এখন ডিষ্ট্ৰিক্ট লেভেল কমিটি, ডেপুটি কমিশ্যনাৰ ডিচিবিলাকক লৈ পেলাই এখন ডিষ্ট্ৰিক্ট লেভেল কমিটি গঠন কৰা হ'ব, যিয়ে কি কৰিব এই বেনিফিচিয়াৰীবিলাক চিলেক্ট কৰিব। দেয়াৰ উইল বি ওৱান ষ্টেট লেভেল কমিটি আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ চিফ ছেক্ৰেটাৰী টু ৰিভিউ এণ্ড মনিটৰ দ্য ইমপ্লিমেণ্টেশ্যন অফ দ্য পলিচি। তো ৰাজ্যৰ মুখ্য সচিবৰ তত্বাৱধানত চেয়াৰমেনশ্বিপত এখন ষ্টেট লেভেল কমিটি থাকিব, যিয়ে এই গোটেই প্ৰচেছটো, এই পলিচিখনৰ যিটো ইমপ্লিমেণ্টেশ্যন সেই প্ৰচেছটো কি কৰিব, মনিটৰ বা ৰিভিউ কৰিব। চ' এইটো আমাৰ কাৰণে এটা ভাল ইম্পৰ্টেণ্ট এটা নিউজ। এই পলিচিখন বা এই পলিচিখনৰ সম্বন্ধীয় যি পইণ্টছ এয়া পৰীক্ষাত সুধিব পাৰে। প্ৰিলিমছত যিহেতু আজিকালি ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন আহিব, তো ষ্টেটমেণ্ট হিচাপে ইয়াত সুধিব পাৰে যে নতুন যিখন পলিচি আৰু এই পলিচিখনত কেনেকুৱা ধৰণৰ প্ৰভিজনছ আছে। নেক্সট ইম্পৰ্টেণ্ট টপিক এগেইন ৰিহেবিলিটেশ্যন অফ ফৰেষ্ট ভিলেজাৰ্ছ অফ ডিব্ৰু চৈখোৱা। তো আকৌ এটা ৰিহেবিলিটেশ্যনৰ কথা আহিছে। আমি জানো যে ডিব্ৰুগড় তিনিচুকীয়াত অৱস্থিত ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক, আৰু এই পাৰ্কখনৰ ভিতৰৰ ফালে দুখন ডাঙৰ গাঁও আছে। এই গাঁও দুখন হৈছে আপোনাৰ লাইকা আৰু দধিয়া, আৰু এই গাঁও দুখনৰ সম্পূৰ্ণ কমিউনিকেশ্যন নদীৰ ওপৰত নিৰ্ভৰশীল। নদীৰে তেওঁলোকে অহা যোৱা কৰে, কমিউনিকেট কৰে, আৰু এই গাঁও দুখন প্ৰায় বানপানীৰ সমস্যাত ভুগিব লগা হয়। তো এতিয়া কি হৈছে, এই গাঁও দুখন যে নেশ্যনেল পাৰ্কৰ ভিতৰত এতিয়াও অৱস্থিত বা ইমান বছৰে গাঁও দুখন নেশ্যনেল পাৰ্কৰ ভিতৰতে আছে। চ' নেশ্যনেল পাৰ্কৰ যিটো মেনেজমেণ্ট কৰাৰ ক্ষেত্ৰত বহুতখিনি অসুবিধা আহি পৰে, কিয়নো নেশ্যনেল পাৰ্কৰ ক'ৰ এৰিয়াত বা যিকোনো এটা এৰিয়াত কি হয়, তেনেকুৱা ধৰণৰ কোনো গাঁও এষ্টাব্লিছমেণ্ট থাকিব নোৱাৰে। সেইটো কাৰণতে গভৰ্ণমেণ্টে এইবাৰ ডিচিশ্যন লৈছে সেই মানুহখিনিক বেলেগ ঠাইলৈ ৰিহেবিলিটেট কৰা হ'ব, বেলেগ ঠাইলৈ তেওঁলোকক পঠাই দিয়া হ'ব। দ্য ষ্টেট গভৰ্ণমেণ্ট টুডে এপ্ৰুভড, টুডে মিনছ 18 তাৰিখৰ কথা কৈছে। চ' এপ্ৰুভড আ প্লেন প্ৰিপেয়াৰ্ড বাই দ্য ফৰেষ্ট ডিপাৰ্টমেণ্ট টু ৰিহেবিলিটেট 5,500 forest villagers of Dibru Soikhoa National Park in degraded reserve forest areas of Tinsukia and Lakhimpur districts. তো এই মানুহখিনি ক'ত লৈ যোৱা হ'ব, ডিগ্ৰেডেড ফৰেষ্ট ৰিজাৰ্ভছ, যিখন ফৰেষ্ট অলৰেডি ডিগ্ৰেড হৈছে, তাত কি হৈছে ধৰক এনক্ৰচমেণ্টৰ পৰা আদি কৰি বহুতখিনি তেনেকুৱা ইলিগেল এক্টিভিটিজ হোৱাৰ ফলত কি হৈছে, ফৰেষ্টখন ডিগ্ৰেড হৈ গৈছে, ধ্বংস হৈ গৈছে। তো তেনেকুৱা ফৰেষ্ট এৰিয়াত কি কৰিব, এই মানুহখিনিক ৰিহেবিলিটেট কৰিব, তেওঁলোকক পুনৰ সংস্থাপন কৰিব।
আৰু এই ফৰেষ্ট কেইখন হৈছে আপোনাৰ তিনচুকীয়া আৰু লখিমপুৰ ডিষ্ট্ৰিক্টৰ দুখনমান ফৰেষ্ট য'তে মানুহখিনিক পুনৰ সংস্থাপন দিয়া হ'ব around 135 hectares of land in Pavo Reserve Forest in Lakhimpur. So ক'ত এই মানুহখিনিক পুনৰ সংস্থাপন কৰা হ'ব লখিমপুৰৰ Pavo Reserve Forestot would be diverted to settle the inhabitants of Dodhia. So Dodhia গাঁৱৰ মানুহখিনিক Pavo Reserve Forestot Pavo Reserve Forest Lakhimpuror এই ফৰেষ্টখনত পুনৰ সংস্থাপন কৰা হ'ব while 166 hectares in Paharpur Reserve Forest and 72 hectares in Namphai Reserve Forest in Digboi Forest Division would be diverted to settle people of Laika. To Laikar মানুহখিনিক Namphai Reserve Forest আৰু Paharpur Reserve Forest Digboi Forest Division আন্ডাৰত তেওঁলোকক পুনৰ সংস্থাপন কৰা হ'ব The proposed sites are degraded reserve forest areas already কৈছো যে যিখিনি জায়গাত মানুহখিনি সংস্থাপন কৰিব পুনৰ সংস্থাপন কৰিব সেইখিনি degraded forest reserve then government has identified 1218 families 1218টা পৰিয়াল আইডেন্টিফাই কৰা হৈছে যে লাইকা আৰু দধিয়াত 1218টা পৰিয়াল আছে আৰু তেওঁলোকক which constitute a population of 5556 in the forest villages of Dodhia and Laika who would be considered for relocation. So yet approximately dia asile aru exact data to hoise 5556 1218টা পৰিয়ালৰ এই গোটেইখিনি মানুহক Pavo Reserve Forest Paharpur Reserve Forest আৰু Namphai Reserve Forestot পুনৰ সংস্থাপন দিয়া হ'ব A high-level meeting chaired by Forest Minister Parimal Suklabaidya also decided to form a sub-committee headed by Revenue Minister Jogen Mohan to monitor the on-ground implementation of the project. So, Jogen Mohan, Revenue Minister, tekhetok ei gotei kamkhinir implementation or ji monitoring or daitto tekhetok dia hoise. The subcommittee also comprising local MLAs and senior forest officials will visit Dodhia and Laika villages of the national parks and appraise the people about the government's plan. To subcommittee bonai dia hoise local MLA bilakok logote senior forest officialok loi pelai aru ei manukhinie Laika aru Dodhia manukhinik goi bujabo তেওঁলোকক গভৰ্ণমেণ্টৰ এই যি প্ল্যান এই প্ল্যানৰ বিষয়ে খটৰি কৰি ৰিহেবিলিটেট কৰাৰ ক্ষেত্ৰত ভূমিকা গ্ৰহণ কৰিব সো নেক্সট ইম্পৰ্টেন্ট টপিক সায়েন্স সিটি এট টেপেচিয়া আসাম গুৱাহাটী নিচে কাখতে সোণাপুৰত অৱস্থিত টেপেচিয়া তাত কি কৰিব এখন সায়েন্স সিটি বনাবলৈ গৈ আছে অসম চৰকাৰে যাৰ শিলান্যাস অলৰেডি আমাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তেখেতে কৰিলে যোৱাকালি দ্য সায়েন্স সিটি covering an area of 250 bighas of land and roads drainage system etc will cost 184 crore so 250 বিঘা যত আপোনাৰ কি আছে ৰাস্তা ড্ৰেইনেজ সিস্টেম গুটেখিনি লগ লাগি 250 বিঘা মাটি যত সায়েন্স সিটিখন হবলৈ গৈ আছে এটো 184 crore তাত খৰচ কৰা হ'ব the main building of the science city will cost 110 crore and will be built jointly by কোনে বনাব গৈ আছে মেইনলি জয়েন্টলি কোনে বনাব National Council of Science Museums under the Cultural Affairs Department of the central government and the Science and Technology Department of the state government so central government or National Council of Science Museum যেটো Cultural Affairs Department or under আছে আৰু অসমৰ যে Science and Technology Department so এই দুটা ডিপাৰ্টমেন্টৰ জয়েন্ট ভেঞ্চাৰ এটা যেটো আমাৰ সায়েন্স সিটি হবলৈ গৈ আছে টেপেচিয়াত আৰু ইয়াত কাৰ কিমান শেয়াৰ থাকিব হেতু চাই লৈছো the central and state government will share the total cost of the project in 90% কি কৰিব চেন্টাৰে দিব মানে সেন্ট্রাল গভর্নমেন্টে দিব আৰু 10% দিব আমাৰ ষ্টেট গভর্নমেন্টে সো আমাৰ কাৰণে এটা ভাল খবৰ লগতে এটা ইম্পৰ্টেন্ট নিউজ আমাৰ পৰীক্ষাৰ্থীসকলৰ কাৰণে যে সায়েন্স সিটি অসমৰ কোড হবলৈ গৈ আছে কোন ঠাইত হবলৈ গৈ আছে বা গভর্নমেন্টৰ শেয়াৰ কিমান ষ্টেট গভর্নমেন্টৰ শেয়াৰ কিমান হ'ব ইয়াতে আৰু কিমান বিঘা মাটি বা কিমান টকাৰ প্ৰজেক্ট এটা সো ওভাৰঅল কথাখিনি আমি মেনশন কৰিলো নেক্সট ইম্পৰ্টেন্ট টপিক আনন্দৰাম ঢেকিয়াল ফুকন এৱাৰ্ড 2020 সো অসমৰ খ্যাতনামা শিল্পী ৰাষ্ট্ৰীয় পুৰস্কাৰ প্ৰাপ্ত এক্টৰ বিষ্ণু খাৰঘৰীয়া তেখেতক আনন্দৰাম ঢেকিয়াল ফুকন এৱাৰ্ড 2020 চনৰ কাৰণে সিলেক্ট কৰা হৈছে আৰু এই এৱাৰ্ডটো দিয়ে নগাঁও এডিপি কলেজে আৰু তেখেতক এই এৱাৰ্ড দিয়া হ'ব ফেব্ৰুৱাৰী মাহৰ ফাৰ্স্ট উইকত the next totha আজি আসাম ট্ৰিবিউনৰ হেকৰটো ইম্পৰ্টেন্ট টপিক সংৰক্ষণ ক্ষমতা মহোৎসৱ বা সক্ষম বুলি শৰ্টলি যেটো কোৱা হৈছে
2021. The month-long awareness campaign for conservation of petroleum products named Sanrakshan Kshamta Mahotsav Saksham 2021 was formally launched for the state of Assam on 18 January 2021. So petroleum product সংৰক্ষণৰ ক্ষেত্ৰত কনজাৰভেশ্যনৰ ক্ষেত্ৰত এটা ক্যাম্পেইন awareness campaign এটা স্টাৰ্ট কৰা হৈছে মাহজোৰা কাৰ্যসূচী লৈ যেটো আপোনাৰ চলিব 16 জানুৱাৰীৰ পৰা 15 ফেব্ৰুৱাৰী 2021 চনত তো এই যেটো ক্যাম্পেইন চলিব ইয়াৰে এটা থিম আছে এই থিমটো হৈছে গ্ৰীণ এণ্ড ক্লিন এনাৰ্জি হৰিত এবং স্বচ্ছ ঊৰ্জা then this campaign is aimed at showing the way forward for enhancing conservation capabilities of people and help understand need issues and solution for conservation and effective utilization of petroleum products and also to give message that collective participation is the key to conservation. So overall concept to hoise apnar conservationor khetrot logote manuhor involvement manuhe keneke conserve koribo petroleum products keneke ami kharua tel kharua sampod ami keneke সংৰক্ষণ কৰিব পাৰো তা কেনেকে ইউটিলাইজ কৰিব পাৰো তা কেনেকে সাস্টেইনেবল ইউজ কৰিব পাৰো এই গোটেইখিনি কনসেপ্ট লৈ পেলাই এটা মাহজোৰা কাৰ্যসূচী এটা হাতত লোৱা হৈছে আৰু এই সক্ষম যেটো মান্থ এইটো আপোনাৰ কি কৰিব স্কুল চিলড্ৰেন তাৰছত ইউথ হাউসৱাইফস ড্ৰাইভাৰ্স মেকানিক্স তো বিভিন্ন ক্যাটেগৰীৰ মানুহ লৈ পেলাই কি কৰিব তেওঁলোকক ইনভলভ কৰি এই কনজাৰভেশ্যন এক্টিভিটিৰ ক্ষেত্ৰত বাই ক্যাম্পেইনটোত তেওঁলোকক সজাগ কৰিবলৈ চেষ্টা কৰা হ'ব তো আজি আসাম ট্ৰিবিউনৰ ইম্পৰ্টেন্ট নিউজ ইমানখিনি আছিল আশা কৰিছো এই ভিডিঅ'সমূহে আপোনালোকৰ প্ৰিপাৰেচনৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ভূমিকা আগবঢ়াই আহিছে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাবলৈ আপোনালোকে আমাৰ ইউটিউব চেনেলটো লাইক সাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ